বন্ধুসকল, চাওক আজি আপোনালোকৰ দেশলৈ আহিছোঁ। চ' গোটেই ৱৰ্ল্ডৰ ভিতৰত ওখ দলং, তাতে মই কাম কৰি আছোঁ। চাওক এয়া বৰ্তমান মই ওপৰত আছোঁ, এয়া চাই লওক। আপোনালোকক দেখুৱাই গৈছোঁ এফালৰ পৰা আৰু তলৰ তলত দেখুৱাই আপোনালোকক। আপোনালোকক বৰ্তমান মই ওপৰত দেখুৱাই আছোঁ, ওপৰত আছোঁ বৰ্তমান। দেখুৱাম এতিয়া সময় পালে আপোনাৰ তলত ফলৰ পৰা কেনেকৈ কৈ বন কেনেধৰণে বনোৱা অনা আছে। আপোনাৰ হাইটটো হৈছে আপোনাৰ 369 মিটাৰ। চাই লওক এয়া বৰ্তমান ইয়াতে মই কৰ্মৰত। এয়া চাই লওক বৰ্তমান চিটো সম্পূৰ্ণ হৈছে, তাৰ ওপৰত আকৌ খুঁটা বনোৱা হ'ব। খুঁটাৰ ওপৰত আকৌ তাৰ ওপৰত আহিব আপোনাৰ প্লেটফৰ্ম, যিটো আমাৰ ট্ৰেইন চলিব জম্মুৰ পৰা যাব একেবাৰে কাশ্মীৰলৈকে। এয়া মই বৰ্তমান অসমত থাকোঁ, অসমৰ পৰা জম্মুত আহি মই বৰ্তমান কোম্পানীত শ্ৰমিক হিচাপে কাম কৰি আছোঁ। এয়া চবফালে পাহাৰ আৰু ইয়াৰ তলত পানী। মই বৰ্তমান 369 মিটাৰ ওপৰত আছোঁ। এয়া মোৰ বন্ধুজনে কাম কৰি আছে ওপৰত। বৰ্তমান বৰষুণ দিছে, বৰ্তমান বহি আছে। সময় পাছে দেখি বৰ্তমান এতিয়া অলপ ভিডিঅ' কৰি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাই লওক এইটো হৈছে ইটো পাৰে, ইটো পাৰে, এইটো ইটো পাৰ হৈছে এইটো, আৰু যিটো মই থাকোঁ এইটো পাৰ।